গণেশগুৰি ৰাজপথত নৃশংস কাণ্ড এজন যুৱকক মূৰত আঘাত কৰি হত্যা দুই বন্ধুৰ দিশপুৰ আৰক্ষীৰ জালত এজন অভিযুক্ত ৰোল নে কিবা খাই আছিলে বিশালৰ ফ্ৰণ্টত তো তাৰ পিছত তাৰ লগৰো এজন আছিলে কি অলপ দূৰত আছিলে তাৰ পিছত ই খাই থাকোঁতে বোলে পটককৈ মানে কোনোবাই পিছফালে মাৰি পেলাই পটককৈ মানে সি পলাই গ'ল ল'ৰাটো তাৰপিছত বাকী দুজন লগত আছিলে তেখেতে খেদিলে কেইজনে আক্ৰমণ কৰিছিল এজনে ল'ৰা আছিলে বোলে কোৱা মতে এতিয়া আমিতো দেখা নাই কোৱা মতে এজনে ল'ৰা আছিলে সেইজন ল'ৰাই মানে পটককৈ মাৰি পেলাই সি মানে ধৰিবই নোৱাৰিলে মানে কোনফালে পলাই গ'ল সি গমেই নাপালে চৌব্বিছ ঘণ্টাৰ ভিতৰত মহানগৰীত দুটাকৈ লোমহৰ্ষক হত্যাকাণ্ড হোটেল ৰেডিছন ব্লুৰ হত্যাকাণ্ডৰ চাঞ্চল্য মাৰ লৈ যাওঁতে গণেশগুৰিত সংঘটিত হ'ল দ্বিতীয়টো হত্যাকাণ্ড ঘটনা অনুসৰি ইকৰাম হুছেইন নামৰ যুৱকজনে গণেশগুৰিৰ বিশাল মেগামাৰ্টৰ সন্মুখত থকা ফাষ্টফুডৰ দোকানত এটা ৰোল ক্ৰয় কৰিছিল ঠিক সেই সময়তে সেই স্থানত উপস্থিত ইকৰামৰ দুই বন্ধুৰ সৈতে কোনো কথাত কথাৰ কথাকতি হয় ইয়াৰ পাছতে এজন বন্ধুৱে ইকৰামৰ মূৰত প্ৰচণ্ড আঘাত হানে সেই আঘাতত লেবেজান হৈ ৰাজপথতে বাগৰি পৰে ইকৰাম ইয়াৰ পাছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুই বন্ধু ততাতৈয়াকৈয়ে একাংশ প্ৰত্যক্ষদৰ্শীয়ে এখন অথুত উঠাই ঘৰলৈ পঠাই দিয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ইকৰামক মূৰৰ পৰা তীব্ৰ ৰক্তক্ষৰণ হোৱা ইকৰামক পৰিয়ালৰ লোকে দিশপুৰ পলিক্লিনিকত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে কাষৰ ল'ৰা এটাই তিনি খুব মাৰছে এতিয়া মাথাত মাথাত মাৰোঁতে তিয়া জ্বল আছে ল'ৰাকেইটা চিনি পায় নেকি আপোনালোকে ল'ৰাকেইটা চিনি নাপাওঁ আমি ল'ৰাকেইটাৰ ওপৰত কেছ দিওঁ কেছ দিছে আপুনি কেছ দিছোঁ দিশপুৰ থানাত কেছ দিছোঁ পুলিচ আহিছিলে পুলিচে অহা নাই আহিব প্ৰশ্ন হয় কিয় বন্ধুৰ টাৰ্গেট হ'ল ইকৰাম পূৰ্বৰ কাজিয়াৰ ফল নে আন কিবা সমগ্ৰ ঘটনাত ইকৰামৰ পৰিয়ালে দিশপুৰ থানাত এক গোচৰ ৰুজু কৰিছিল মঙলবাৰে এই গোচৰৰ ভিত্তিত দিশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে বিপুল দাস নামৰ এজন অভিযুক্ত আনহাতে আন এজন অভিযুক্ত গৌতম বসুমতাৰী বৰ্তমান পলাতক বীৰিঞ্চি কুমাৰ ডেকাৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট